নিশাৰে পৰা আঁঠুৱা পাৰি কোভিড ভেকচিনৰ কুপন ল'বলৈ ভেকচিন কেন্দ্ৰৰ সন্মুখত বুন্দাপৰ শতাধিক লোকৰ। কোভিড ভেকচিন বিচাৰি গ্ৰাম্য অঞ্চলত চলিছে হাহাকাৰ। আজি আমি দেখুৱাম ভেকচিন ল'বলৈ কিদৰে শ শ লোকে নিশাৰে পৰা বুন্দাপৰ দিছে। এই দৃশ্য গৰাজান উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ। নিশাই ভেকচিন কেন্দ্ৰটোত উপস্থিত হৈছিল শতাধিক লোক। প্ৰচণ্ড গৰম বতৰত মহৰ তাণ্ডৱৰ পৰা বাচিবলৈ এইদৰে পাৰি লৈছিল আঁঠুৱা। পুৱা 7 বজাতহে দিয়ে কুপন। এইদৰে ঘণ্টাৰ পাছত ঘণ্টা ধৰি বুন্দাপৰ দিছে শ শ লোকে। আছিলে বহুত মানুহ, 4-5 হাজাৰমান হ'ব, কিন্তু কুপন নাপায়। ভেকচিন লোৱাত সিহঁতৰ বিৰাট অসুবিধা হৈছে। আমি অসম চৰকাৰক অনুৰোধ কৰিছোঁ যাতে আৰু ভেকচিন ভৰাই দিয়ে আৰু মানুহৰ যাতে সুবিধা হয়। আপুনি কেতিয়া বজাত আহিছিলে? আমি 7টাত আহিছিলোঁ, আমি কুপন নাপালোঁ। কুপন নাপালে ন? হয়। কি ক'ব অসম চৰকাৰ স্বাস্থ্যমন্ত্ৰী? এতিয়াতো আমাৰ আৰু ভেকচিন ভৰাই দিব লাগে, মানুহৰ বিৰাট অসুবিধা হৈ আছে। আহে মানুহ 5 হাজাৰ কুপন পায়, মানুহ 90টা 80টা এনেকুৱা পায়। গোটেই ৰাতিটো হৈ ৰাতিপুৱা 7 বজাত কিমান মানুহ হৈ আছিলে? প্ৰায় 300মান হ'ব। 300মান ন? কুপন কিমান মানুহে পাইছে? 200 অলপ ওপৰত পাইছে আৰু অলপ কিছুমান মানুহে পোৱা নাই। কি ক'ব অসম চৰকাৰ? মই অসম চৰকাৰক জনাওঁ যে প্ৰতিখন চেণ্টাৰতে কোভিড ভেকচিন চেণ্টাৰত ভেকচিন আৰু গৰাজনৰ পৰা শিফকাতুলৰ ৰিপৰ্ট, আৰ লাইভ 24।